धुनिया धुनिया बहुत धुनिया आयोजन बहुत बहुत धन्यवाद आपनालोक সহায় সহযোগিত কৰাৰ বাবে হয় বৰ মিলা প্ৰীতিয়ে বহুত বৰ ডাঙৰ এপিটমি হয় বৰ ডাঙৰ নিদৰ্শন বহুত ডাঙৰ সবাহ হয় 25 মানুহৰ টাৰ্গেট লোৱা হৈছে হয় 25 মানুহৰ নাই হয় মোৰ ভাগ্য বৰ ভাল আপোনালোকৰ বেছি হ'ব পাৰে আমি টাৰ্গেটটো 25 লোৱা হৈছে হয় মোৰ বৰ ভাগ্য ভাল আপোনালোকৰ মানে সম্পূৰ্ণ কৃষ্টিৰ বিষয়ে জানিব পাৰিলে হয় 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 বৰ ধুনীয়া আপোনালোকৰ গাঁৱৰ ৰাইজৰ মিলা প্ৰীতি ঐক্য এইফালেও তামোল কটাও লৈ লওঁ ৰ'ব হয় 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 ধন্যবাদ হয় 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 নাই আচলতে এইবোৰ আচলতে কলাকৃষ্টি নহয় আজিৰ দিনত ডাঙৰ নিদৰ্শন মানে এনেকুৱা ঐক্য যে মিলা প্ৰীতি এতিয়াও জীয়াই আছে অসমত হয় তেখেত পুত্ৰ লৈ ডাঙৰ পুত্ৰ হয় হয় তিনিজন ককাই ভাই হয় হয় বাইদেউ তিনিজন নমস্কাৰ দেই আপোনালোকলৈ সময় বেদনা জনালোঁ আপোনাৰ দেউতা পিতৃ আপোনালোকে কি বুলি কয় দেউতা বুলি কয় আপা আপা বুলি আপা আপা হয় হয় তেখেতৰ বিদেহী আত্মাই যাতে শান্তি পায় দেই এই প্ৰাৰ্থনা জনাওঁ একাডেমি বুলি এখন স্কুল আছে হয় তাৰ প্ৰিন্সিপাল হয় নেকি অঁ বৰ ভাল লাগিল বৰ ভাল লাগিল দেউতাৰ আত্মাই শান্তি পাওক দেই এই আপোনালোকে হয় হয় নাতি নাতি ইমান ডাঙৰ হ'ল কিমান ডাঙৰ কিমান হয় হয় গম পাইছোঁ কিমান ডাঙৰ কিমান পঢ়ি আছেনে ক'ত স্কুল অঁ হয় হয় বৰ ভাল বৰ ভাল হয় দুইজনে নাতি নহয় হয় হয় আপোনালোকৰ ককাই ভাই কেইজন আপোনালোকৰ ককাই ভাই কেইজন তিনিজন তিনিজন আপুনি মাজনী মই সবকে ডাঙৰ সবকে ডাঙৰ হয় হয় ছেকেণ্ড পুত্ৰ হয় হয় নমস্কাৰ দেই হয় হয় আপোনাৰ দেউতাই আৰু আত্মাই শান্তি পাওক এই প্ৰাৰ্থনা হয় গুৰুপুত্ৰ হয় নেকি অঁ হয় হয় তিনিজনকে পালোঁ নহয় তিনিজনকে পালোঁ হয় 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 নাতি ডাঙৰ ডাঙৰ হ'ল ভাল লাগিছে হয় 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 আমাৰ তিনিজনৰ চিভিল চাবলৈ অলপ বিজনেছমেন আৰু হয় হয় নেকি হয় মোৰ ভিতৰত খুব বস্তু বুলি ক'ব লাগিব হয় নেকি হয় খুব ভাল খুব ভাল ককাইদেউ বৌ ফটো এখন লওক এইফালে চাওক হয় হ'ব হ'ব মোৰ হ'ব চিন্তা মাইনা বাপা বুলি কয় ফায়াৰ কৰি দিলে মহিলাৰ লাগে হয় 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 আয়তী আমাৰ যিসকল আয়তীসকল হয় ধুনীয়া আপোনালোকে খুব সুন্দৰকৈ
हाँ नमस्कार नमस्कार है खूब भल लगे दे खूब भल लगे अपना देखी खूब भल लगे मन तो बहुत दिन बहुत दिन चिनी जन लगे बहुत धुनिया घर नहुत पुराना घर जन पासी रात कटा बजा आरम्भ है अपना जी बाथो जी रात नटा बजाते शेष हो जाए मैं आज बरखुण उठी जाए इतना हाँ